মই একেষাৰে তো ইয়াক মানে অসত্য বুলি কওঁ। মিছলীয়া মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰীয়ে ইয়াতকৈ বেছি কথা কংগ্ৰেছৰ বিষয়ে ক'ব নোৱাৰে। প্ৰথম কথাটো হ'ল, মই যদি ক'ব বিচাৰোঁ যে বৰ্তমানৰ বিজেপি দলত মুছলিম লীগৰ প্ৰভাৱ আছে, সেইটোহে বেছি প্ৰাসংগিক হ'ব। কাৰণ 1939 চনত বৰোদাৰ হিন্দু মহাসভাৰ অধিৱেশনত বীৰ সাভাৰকাৰে সভাপতিত্ব কৰিছিল আৰু তাত কৈছিল যে ভাৰতবৰ্ষ দ্বিখণ্ডিত হ'ব লাগে, হিন্দু আৰু মুছলমানৰ বাবে বেলেগ বেলেগ ৰাষ্ট্ৰ হ'ব লাগে। আৰু এই কথা প্ৰাসংগিকতা হিচাপে লৈ 1940 চনত জিন্না চাহেবে লাহোৰৰ তেওঁলোকৰ মুছলিম লীগৰ অধিৱেশনত সেই কথাকে দোহাৰিছিল যে ভাৰতবৰ্ষখন দ্বিখণ্ডিত হৈ হিন্দু মুছলমান দুখন বেলেগ ৰাষ্ট্ৰ হ'ব লাগে। সেই গতিকে বিজেপি আৰু মানে পূৰ্বহৰি বিশ্ব হিন্দু মহাসভা আপোনালোকে চালে গম পাব কেনেকৈ তেওঁলোকৰ মানুহখিনিয়ে মানে বেলেগ বেলেগ সময়ত ৰাজনৈতিক দলৰ নাম বেলেগ বেলেগ কৰি পেলাই এই বৰ্তমানৰ অৱস্থা পাইছেহি। সেই গতিকে মুছলিম লীগ আৰু ভাৰতীয় জনতা পাৰ্টিৰ ভাল সম্পৰ্ক আছে। আনকি স্বাধীনতাৰ পূৰ্বতে শ্যামা প্ৰসাদ মুখাৰ্জী ডাঙৰীয়াই 1942 চনৰ আশে পাশে সেই সময়ত যিখন আমাৰ পশ্চিমবংগত মুছলিম লীগৰ লগত চৰকাৰ চলাইছিল চৌহাদীৰ নেতৃত্বত। ঠিক তেনেকৈ পাঞ্জাব প্ৰভিঞ্চত মুছলিম লীগ আৰু হিন্দু মহাসভাই চৰকাৰ চলাইছিল। ঠিক তেনেকৈ নৰ্থ ৱেষ্ট ফ্ৰণ্টিয়াৰ প্ৰভিঞ্চত চৰকাৰ চলাইছিল। সেই গতিকে এই দুটা দলৰ একদম তামাম সম্পৰ্ক আছে। আৰু আমাৰতো যিখন ন্যায়পত্ৰ, আমাৰ ন্যায়পত্ৰৰ ভিত্তিতে 27টা ঘোষণা আছে। এই 27টা ঘোষণা ভাৰতৰ সকলো জনগণৰ বাবে, ইয়াত কোনো এটাতে মুছলিমৰ বাবে বিশেষ কথা নাই। যেনেকৈ প্ৰধানমন্ত্ৰীয়ে কৈ আছে যে কংগ্ৰেছ চৰকাৰ শাসনলৈ আহিলে হিন্দুৰ পৰা মংগলসূত্ৰ ধন সোণকাঢ়ি মুছলমানক বিলাব, এনেকুৱা কথা নাই। তাত আছে যুৱকসকলক এতিয়া খালী হৈ থকা 30 লাখ ভেকেঞ্চিত ইমিডিয়েটলি ছমাহৰ ভিতৰত কেন্দ্ৰীয় চৰকাৰ নিযুক্তি দিব, দেশৰ যাতে সুৰক্ষা ভাল হয় তাৰ বাবে অগ্নিবীৰ আঁচনি কেঞ্চেল কৰি ৰেগুলাৰ সৈন্যবাহিনী নিয়োগৰ ব্যৱস্থা কৰিব, মহিলাসকলৰ গৃহিণীসকলৰ যি মানে ধন সোণ বিকিব লগা অৱস্থা কৰিলে যোৱা সময়ছোৱাত GST প্ৰৱৰ্তন কৰি আৰু নোটবন্দী কৰি তাৰ বিপৰীতে ঘৰ চলাবলৈ তেখেতসকলক মাহেকত 8,500 টকাৰ সহায় কৰা হ'ব। এইবিলাক ভাল কথা আছে, এনেকুৱা কোনো হিন্দু মুছলিমৰ ৰাজনীতিৰ কথা নাই। যিটো দুৰ্ভাগ্যজনক প্ৰধানমন্ত্ৰীয়ে এই ইণ্টাৰভিউ এটা দিলে আপোনালোকৰ মুখ্য সম্পাদকক, তেখেতে ক'ব পাৰিব লাগিছিল মই বছৰি 2 কোটিকৈ চাকৰি দিম বুলি কৈছিলোঁ, কমচে কম 50 লাখকৈতো দিলোঁ, 2.5 কোটি চাকৰিতো দিলোঁ। সেইটো নকৈ পেলাই তেওঁলোকৰতো আগৰ ইণ্টাৰভিউত অমিত শ্বাহ ডাঙৰীয়েতো গ্ৰেজুৱেটবিলাকে পকৰী বিলাতোকে মানে বিক্ৰী কৰিব লাগে, নিৰ্বাচনী জুমলা বুলি ক'লে নিৰ্বাচনী প্ৰতিশ্ৰুতি। তেনেস্থলত আৰু বিজেপি দলে কংগ্ৰেছক মুছলিম লীগৰ লগত সম্পৰ্ক থকা বুলি নকৈ কি মিছা ক'ব? কাৰণ তেওঁ যে 2000 টকীয়া নোটখনো তেওঁলোকে চলাব নোৱাৰিলে নোটবন্দীৰ পিছৰ, ইমানেই মিছা কথা কৈছিলে। আজি সন্ত্ৰাসবাদ বন্ধ হ'ব বুলি কৈছিলে নোটবন্দীৰ পিছত, আমাৰ দেশত কিমান তাৰপিছত এনেকুৱা ঘটনা হ'ল। ফাৰ্ষ্ট পেজ ছেকেণ্ড পেজত কংগ্ৰেছে বহুত ভাল কৰিলে। প্ৰথম কথা, কংগ্ৰেছৰ হাতত নথকা ছিট প্ৰথম ফেজ দ্বিতীয় ফেজত আহিব। যোৰহাট, কৰিমগঞ্জ এইবিলাকতো কংগ্ৰেছৰ নাছিল, এইবিলাক আহিব আৰু কংগ্ৰেছৰ থকাকেইটাও থাকিব। তৃতীয়বাৰতো এনেকুৱা ভাল হ'ব, গুৱাহাটী ভাল হ'ব, ধুবুৰী ভাল হ'ব। সেই গতিকে আগৰবাৰতকৈ আমাৰ বহুত ভাল হ'ব বুলি মই আশাবাদী। ৰিতম সিঙক গ্ৰেপ্তাৰ কৰিছে, এটা তেওঁ ভিডিঅ' দিছিলে, ভিডিঅ'টো পিছত প্ৰত্যাহাৰ কৰিলে। ভিডিঅ'টোত বিজেপি চৰকাৰ আহিলে সকলো ধৰণৰ যিটো ৰিজাৰ্ভেশ্যন উঠাই ল'ব বুলি কৈছে। প্ৰকৃততে এই ধাৰণাটো আহিলে যিহেতু RSS দলৰ যিজন প্ৰমুখ আছিলে দ্বিতীয়জন, যাক গুৰুজী বুলি কোৱা হয় MS গোলৱালকাৰ, তেখেতে এখন কিতাপ লিখিছিল বাঞ্চ অফ থটছ। তাত বহুত কথাই আছে, ভাৰতৰ সংবিধান বদলাব লাগে, মনোবাদ আনিব লাগে, আমাৰ যিবিলাক এই মানে সংৰক্ষণ আছে, যিবিলাক সামাজিক ন্যায় দিবলৈ সেইবিলাক চব উফৰাই দিব লাগে, অকল হিন্দুসকলে ইয়াত প্ৰাধান্য পাব লাগে, এই গোটেইবিলাক কথা তাত লিখা আছে। আৰু এই ধাৰণাটো এইকাৰণেই আহে যে RSSয়ে নিজকে কয় যে আমি হ'লোঁ, আমাৰ ৰাজনৈতিক শাখা হ'ল BJP। সেই গতিকে RSSৰ কথাখিনি য'ত লিখা আছে সেইখিনি কথাৰ ভিত্তিত তেনেকুৱা ভিডিঅ' আহি যাব পাৰে। কিন্তু তেওঁ উইথড্ৰ কৰি লৈছিলে আৰু তেওঁক ইমান কঠোৰভাৱে যোৱাকালি আৰক্ষীয়ে অত্যাচাৰ কৰিছে বুলি ওলাইছে, মই সঁচা মিছা নাজানো। মই শুনিছোঁ যে তেওঁক বহুত বেয়া ব্যৱহাৰ কৰিছে, কালি জেললৈ প্ৰক্ষেপ কৰিলে। কিন্তু সংবিধানৰ ৰক্ষাৰ শপত
তেও লোয়া নাছিল তেও সাগে লৈছে যো মনে জানো কিবা পয়জাত কিন্তু মুখ্যমন্ত্রী তো রাজভাগে সংবিধান রক্ষা শপথ লয় সংবিধানত দেশের সকল নাগরিকের নিরাপত্তার কথা আহে তেনে ক্ষেত্রে প্রধানমন্ত্রী কি কয় যে রাজনৈতিক দল বিজেপি বিজেপি দলের নির্বাচনী প্রচার করবলে গিয়ে উত্তরাখণ্ডত মুখ্যমন্ত্রী এজন সাংসদ এগারী মহিলা এগারী সংখ্যালঘু আমার নেত্রী সোনিয়া গান্ধীর ঘর জ্বলাই দিব লাগে সোনিয়া গান্ধীক আক্রমণ করব লাগে বলে রাজহুয়াভাবে বক্তব্য রাখিছিল বড়দিন আজমল ডাঙরিয়ায় হিন্দু মহিলাসকল যুবতীসকল অপমান করেছিল এইবিলাকৰ ওপৰত ময়ো পুলিশত কেছ দিছো অসম আৰক্ষীক তেওঁলোকেতো কোনো ব্যৱস্থা লোৱা নাই সেই গতিকে আৰক্ষীৰ যিটো ৰাজনৈতিকভাৱে পৰিচালিত হৈ পক্ষপাতমূলক ভূমিকা তাক মই গৰিহণা দিছোঁ আৰু ন্যায় আদালতৰ প্ৰতি অপেক্ষাত আছোঁ আদালতে ন্যায় দিব ৰীতমক।